অশোক জয়ন্ত প্রথমতে যেহেতু গুৱাহাটীত যানজটৰ সমস্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে আৰু দৈনিক যিহেতু যিসকল গুৱাহাটীৰ মহানগৰবাসী আছে সেই মহানগৰবাসীসকলে গাড়ী ক্ৰয় কৰিছে তাৰ ফলত যানজটৰ সমস্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে আৰু যানজটৰ সমস্যা দূৰ কৰাৰ বাবে চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে যিখন ফাঁচী বজাৰ হোলচেল মাৰ্কেট আছে বা ফাঁচী বজাৰ যিখন মাৰ্কেট আছে সেই মাৰ্কেটখন উত্তৰ গুৱাহাটীলৈ স্থানান্তৰ কৰাৰ যি ইতিমধ্যে যিহেতু এক পৰিকল্পনা হাতত লৈছে আৰু কালি মন্ত্ৰী অশোক সিংহলে এই কথা নিজে প্ৰকাশ কৰিছে যে তেওঁলোকে এই পৰিকল্পনা কৰিছে পূৰ্ব পিছলৈ বা পৰৱৰ্তী সময়ত এই ফাঁচী বজাৰখন বা ফাঁচী বজাৰ যিখন হোলচেল মাৰ্কেট আছে সেই মাৰ্কেটখন উত্তৰ গুৱাহাটীলৈ লৈ যোৱা হ'ব আৰু ইতিমধ্যে যি উত্তৰ গুৱাহাটীখন বিছখন যিখন বা দলংখন নিৰ্মাণ হৈ আছে আৰু দলংখন নিৰ্মাণ কৰা হোৱাৰ পিছতেই হয়তো এই পৰিকল্পনা কৰিব যে কেনেদৰে ইয়াক লৈ যোৱা হয় পৰ্যায়ক্ৰমে কেনেদৰে এই হোলচেল মাৰ্কেটখন বা এই ফাঁচী বজাৰ মাৰ্কেটখন লৈ যোৱা হয় তাকে পৰিকল্পনা কৰিব এই মুহূৰ্তত মই ফাঁচী বজাৰত উপস্থিত আছোঁ ফাঁচী বজাৰ যিসকল ব্যৱসায় আছে তেওঁলোকক আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম যিহেতু এই যি পৰিকল্পনা চৰকাৰৰ সেই পৰিকল্পনা কেনেধৰণে তেওঁলোকে আদৰণি লৈছে বা কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তাকে জানিবলৈ চেষ্টা কৰিম প্ৰথমতে এই দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ এইখন হৈছে গুৱাহাটী মহানগৰী লগতে উত্তৰ পূবৰ মূল ব্যৱসায় প্ৰাণকেন্দ্ৰ ফাঁচী বজাৰ ইয়াত ফাঁচী বজাৰ যদি চাব যায় প্ৰত্যেকটো সামগ্ৰী ইয়াত হোলচেল মাৰ্কেটত বা পাইকাৰী হোলচেল মাৰ্কেটত পোৱা যায় আৰু সকলোৱে ইয়াতে যিহেতু উত্তৰ পূবৰ পৰা আহে ঢাপলি মেলে ইয়াতে ক্ৰয় কৰিবলৈ আহে আৰু যিসকল ব্যৱসায় আছে তেওঁলোকৰ পৰা আমি প্ৰতিক্ৰিয়া ল'ম কিয় কালিতো এক মিনিষ্টাৰে এক বল বল দিয়া হে কি यह फांसी बजार जो है वो उत्तर गुवाहाटी में शिफ्ट हो जाएगा ऐसा परिकल्पना क्या है आप लोगों का मालूम है ये? हाँ हम भी सुना है ये व्हाट्सएप वगैरह में या शायद न्यूज में भी आया था कि यहाँ से यह होलसेल बाजार नॉर्थ गुवाहाटी ले जाने का विचार सरकार कर रहा है तो अभी कुछ कॉमेंट्स करना इट इज टू अर्ली क्योंकि क्या नोटिफिकेशन आ रहा है सरकार कैसे चाहता है मार्केट को ट्रांसफर करना क्या वहाँ सुविधाएं होगी यहाँ वाली ये मार्केट आज 100 साल पुराना बसा हुआ है इसको ऐसा का ऐसा वैसा वहाँ ले जाना कितना विजिबल है वो भी सरकार भी अभी इस पर पूरा सोच विचार करके पूरा उनको मैप बनाना पड़ेगा मैप बना करके फिर व्यापारियों के साथ डिस्कशन होकर के जो आसाम के लिए गुवाहाटी के लिए उचित होगा वो सरकार करेगी ऐसी आशा रखते हैं आप लोगों का दिग्दारी नहीं होगा यहाँ पे 100 साल पहले आप लोगों का बिजनेस है वो तो उत्तर गुवाहाटी में ले जाएगा आप लोगों का दिग्दारी नहीं होगा और क्या बोलना दिग्दारी तो होगा ही देखिए इतना साल से जहाँ व्यापार कर रहे हैं वहाँ से हट करके दूसरी जगह व्यापार करने में एक बार दिग्दारी तो आएगा ही लेकिन देखते हैं पहले क्या हिसाब से प्रपोजल आता है सरकार का कुछ दिग्दारी आएगी तो सरकार के साथ बातचीत की जाएगी उन दिग्दारियों को मिटाने की कोशिश की जाएगी अभी तो पूरा सरकार का पूरा वो खांचा सामने आया नहीं है आएगा तो फिर उस पर विचार विमर्श करके सरकार के साथ बातचीत होकर के जैसे भी उचित होगा वो निर्णय लिया जाएगा ৰাজ্য চৰকাৰে এক পৰিকল্পনা হাতত লৈছে যে উত্তৰ পূবৰ মূল ব্যৱসায় প্ৰাণকেন্দ্ৰ যি ফাঁচী বজাৰ আছে সেই ফাঁচী বজাৰ উত্তৰ গুৱাহাটীলৈ স্থানান্তৰ কৰা হ'ব আৰু যিখন হোলচেল মাৰ্কেট আছে বিশেষকৈ সেই হোলচেল মাৰ্কেটখন ফাঁচী বজাৰ যিখন হোলচেল মাৰ্কেট সেইখন উত্তৰ গুৱাহাটীলৈ স্থানান্তৰ কৰা হ'ব বুলি এটা কথা কালি মন্ত্ৰী অশোক সিংঘালে নিজে প্ৰকাশ কৰিছে আৰু এই যি কিছু অংশ আচলতে এতিয়ালৈকে কেইবাখনো হোলচেল মাৰ্কেট উত্তৰ গুৱাহাটীলৈ গৈছে আৰু আন কিছু হোলচেল মাৰ্কেট যাবলৈ এতিয়াও বাকী আছে আৰু চৰকাৰে এই পৰিকল্পনা হাতত লৈছে বিশেষকৈ গুৱাহাটী উত্তৰ গুৱাহাটী যিখন দলং সেই দলংখন নিৰ্মাণ কাৰ্য চলি আছে আৰু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'লে হয়তো চৰকাৰে এই নতুন পৰিকল্পনা হাতত ল'ব এই মুহূৰ্তত মই ব্যৱসায় মূল প্ৰাণকেন্দ্ৰ অৰ্থাৎ উত্তৰ পূবৰ ব্যৱসায় মূল প্ৰাণকেন্দ্ৰ ফাঁচী বজাৰত উপস্থিত আছোঁ ফাঁচী বজাৰ ব্যৱসায়ীসকলে এই সম্পৰ্কত কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে সেই কথা আমি জানিবলৈ চেষ্টা কৰিম কিন্তু প্ৰথমতে দেখাবলৈ চেষ্টা কৰিছোঁ যি স্থানত উপস্থিত আছোঁ এই স্থান হৈছে 100 বছৰ পুৰণি এটা মূল ব্যৱসায় কেন্দ্ৰবিন্দু উত্তৰ পূবৰ মূল ব্যৱসায় কেন্দ্ৰবিন্দু ইয়াত বিশেষকৈ সকলো ধৰণৰ লোক আহে সকলো ধৰণৰ ব্যৱসায়ীসকল আহে আৰু আহি পেলাইনি যিসমূহ সামগ্ৰী কম মূল্যতে ইয়াতে হোলচেলত ক্ৰয় কৰি বিভিন্ন স্থানত তেওঁলোকে বিক্ৰী কৰে আৰু এয়া দেখিছে আপুনি চাউলৰ পৰা আদি কৰি পিঁয়াজ আলু পিঁয়াজ সকলোবোৰ সামগ্ৰী বা কাপোৰ কানি যিবোৰ আছিলে বা কাপোৰ হওক বা আন আন যিবোৰ সামগ্ৰী এই সামগ্ৰী ইয়াত যিটো হোলচেল মাৰ্কেট আছে আৰু সেই হোলচেল মাৰ্কেটসমূহ আচলতে উত্তৰ গুৱাহাটীলৈ নিয়াৰ পৰিকল্পনা হাতত লৈছে আৰু এই মুহূৰ্তত যিহেতু ব্যৱসায়ীসকল আছে যিবোৰ হোলচেল অৰ্থাৎ পাইকাৰী ব্যৱসায়ীসকল যিসকল আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম কালি এটা কথা চৰকাৰে পৰিকল্পনা হাতত লোৱা কথা মন্ত্ৰী অশোক সিংহালে প্ৰকাশ কৰিছে যে ফাঁচী বজাৰ যিবোৰ ব্যৱসায়ী হোলচেল মাৰ্কেট আছে সেইবোৰ উত্তৰ গুৱাহাটীলৈ নিয়া হ'ব গতিকে আপোনালোকৰ ফালৰ পৰা কেনেধৰণৰ প্ৰতিক্ৰিয়া হ'ব ফেঞ্চী বজাৰ হোলচেল মাৰ্কেটটো আজি 20 বছৰৰ পৰা এইটো কথাটো 20-25 বছৰৰ পৰা চলি আছে ফাৰ্ষ্ট কথা নৰ্থ গুৱাহাটী বা আমিনগাঁও লোৱাৰ কথা একচুৱেলি এট প্ৰেজেণ্ট আপুনি চালে ফেঞ্চী বজাৰ যিটো হোলচেল ব্যৱসায় আজিৰ 20-25 বছৰ আগত আছিলে সেইটো আজি নাহে সেইটো অলৰেডি শ্বিফ্ট হৈ গ'ল ডাঙৰ গাড়ীকেইটা ফেঞ্চী বজাৰত নাহে এম বি আইৰ কাৰণে হেভি লোড গাড়ীটো টাউনত নাহে মালিগাঁও ব্ৰিজ যেতিয়া বনি আছিলে
আমার ফেন্সি বাজারত বহুত খেনে বেপারী, হোলসেল বেপারী, চাংসারি, আমিনগাঁও, লোখরা, এফালে গোডাউন তো সবর গোডাউন তো বাইরত আছেই, ডাঙর গোডাউন আর কাউন্টার বহুত মানুষ তাতে করিলে, আলু পেঁয়াজের ম্যাক্সিমাম বিজনেস তো তাতে শিফট হয়ে গেল, দালি চাউল গেলামাল সবর 99% যেটু বাইরত মাল যায় ইয়ারপরা সব গোডাউন তো বাইরতে আছে। ইয়াত হোলসেল মার্কেট বলে এটা বস্তুটা নাই, একে মানে একে ধরনের আপনি কলে হোলসেল মার্কেট তো নাই, ইয়াত অল্প সেমি হোলসেল বলে এটা কব পারে, বা গোটে ফেন্সি বাজারের অসরের যেটু গুহাটি গ্রেটার গুহাটির যে সরু বেপারী হেঁতে অটো সটো লই এক বস্তা দুই বস্তা পাঁচ বস্তা করে মাল ইয়ারপা লয়, যদি হোলসেল বস্তুটো আছে এটু এতিয়া লোকরা বেলতলা তাতে আছে এটু মই কলোয়ে আপনার। আর যদি এটা গভর্নমেন্ট কইছে, জি এম ডি এ বি কয়ে আছে, কালি মিনিষ্টারে কইছে আমিনগাঁও বা নর্থ গুহাটি লোব, হেঁতে ডাঙরকে লজিস্টিক পার্ক এটা বনাই দিব, লজিস্টিক পার্ক বনাই যদি ফেন্সি বাজার গোটে দোকান আমাক উঠায় তাতে লই যাব দিয়ে আমার কিবা আপত্তি নাই, তাতে কিন্তু আমাক ব্যাংকর ফেসিলিটি এটা দিব লাগিব, সরু সুরা হসপিটাল এটা হব লাগিব, আর যে লেবার এটা লেবারকিটা যেটু গুহাটি ফেন্সি বাজার ভূতনাথ এটি রোড সেবুর ঠায়ত যেটু লেবার থাকি আছে সেই লেবারের কারণে তাতে কোয়ার্টার লেবারের কারণে অল্প বেসা সুসা মিলাই দিবা লাগিব, সিকিউরিটি অল্প হব লাগিব, এটা মার্কেটটু যদি হোলসেল মার্কেটটু ডাঙরকে যদি শিফট হয় তাতে কিবা প্রবলেম নাই, কিন্তু এটা বর্তমান 80% হোলসেল মার্কেট ইজ অলরেডি শিফটেড। এই 80% যে গোল হোলসেল মার্কেট আপনি যাওয়ার কথা কেছে, কেতিয়া গোল আর পর্যায়ক্রমে গই আছে নাকি? গই আছে, এটু লাহে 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 গই আছে, কিন্তু খুব খুব বেশি গেছে। মালিগাঁও ব্রিজ যেটা বনি আসলে এফালে গাড়ি আহাটা খুব মানে জাম যন্ত্রণা হওয়ার পিছত ম্যাক্সিমাম ইয়ার মানুষ তাতে গোডাউন আর দোকান করলেই দেখো, এটা বর্তমান ফেন্সি বাজারের সেই অবস্থা নাই। আজি আপনি যদি গুহাটি আহে আপনি যদি ইনকোয়ারি করব সাব কালি আহিব, আপনি কেদারত চারালি জেল রোড এম জি রোড সেই দুইটা রাস্তাত আপনি বেশি জাম পাব, আপনি যদি ফটককে কোবাদ যাব লাগে আপনি গালাপাটির আহিব, গালাপাটি টিআরপি রোড হোলসেল মার্কেট কোয়ার মানে টিআরপি রোড সেই রাস্তাত আপনি জাম যন্ত্রণা নাপায়, মানুষ নাই ইয়াত, আপনি গোটে আহি চাব, বিজনেস ইজ অলরেডি শিফটেড। খালি ফর্মালিটি করে যেটু হোলসেল মার্কেট যাতে এটা ডাঙর গাড়ি নাহে, 12 চক্কা 10 চক্কা 8 চক্কা গাড়ি নাহে, যেটু সরু ডিআই অটো আছিল হেঁতে এম বি আইয়ের কারণে ওয়েট লিমিট করেছে, সেকারণে হেঁতে এনেকা নাহে। এই নদী পারত যেটু ব্রিজটু বনি আছে ব্রহ্মপুত্রা ব্রিজ, সেটু ব্রিজ বনার পিছত আমার ফেন্সি বাজারের পৰা এই রাস্তাটো 15-20-25 মিনিট হয়ে যাব, আমার কারণে বি সহজ যদি যদি যাতে করে। কিন্তু যেসকল খুচরা ব্যবসায় আছে তেওঁলোকৰ বাবে অসুবিধা নহব জানো? এইটো হলে খুচরা বেপারী হলে আমার যে ধরলোক আজি আমার ফেন্সি বাজারের যেটু দোকান আছে আমার ইয়াত দোকানটো থাকিবই, আমার দোকানটো গোটে না যায় হোলসেল মার্কেটে লৈ যাব দিছে, আর হোলসেল মার্কেটও মই আপনাক কলো 80% অলরেডি শিফটেড, এটা তাতে আছে যিমান গোডাউন বুর বাহিরের গাড়ি আহে 12 চক্কা 20 চক্কা 25 চক্কা আজি রেকর্ড যেটু মাল আহে, আজি ম্যাক্সিমাম রেক আহি আছে আজরা আর চাংসারি, আর আজরা আর চাংসারির রেকর্ড যিমান মাল আহিছে তার 99% মালটো তারপরে বাহিরত যায় বা তাতে তাতে আনলোড হয়, ফেন্সি বাজারত নাহে, ফেন্সি বাজারত সরু গাড়ির অল্প মাল আহে, তো ফেন্সি বাজার মার্কেট একো নহয়, অসুবিধা একো নহয়, কিন্তু সুবিধা দিব লাগিব। যদি সবক আপনি পুরাই লৈ যাব বিচাৰিছে কিন্তু তেতিয়া আৰু ফেন্সি বাজারের মানুষটো যেটো ইয়াতে ধৰি লওক সন্দীপ স্টোর বা কিবা বিকাশ কিবা রিটেল উল্লুবাড়ি কোবা চানমারিত সরু দোকানী এটা আছে সি আর অটো লই আমার ব্রিজ পার করে তারপর বস্তু আনিব লাগিব বা আমার ইয়ারপা সেমি হোলসেলত লোক লাগিব, আমার একো অসুবিধা নহয় কিন্তু আমি ফেসিলিটি দিব লাগিব। ধন্যবাদ জ্ঞাপন করেছো, আর আন এজনের ওসর যাব বিচারিম, হিন্দিমে বল দিছি, ক্যা বললাম সাথে আপলোক মতলব হোলসেল ফেন্সি বাজার কাজ হোলসেল মার্কেট উত্তর গোয়া জায়গা এসা কাল এক বাদ বলা হ্যাঁ মিনিস্টার নে আপলোকা রিয়েকশন ক্যা হোগা? আপলোকো ক্যা বলেগা উন্হোনে? হ্যাঁ মতলব হমলোকো তো ইতনা আইডিয়া নেই হ্যাঁ, অলরেডি জো বলে স্যার বলে হ্যাঁ না কি ও মার্কেট তো অলরেডি ওহাঁ চলাই গিয়া হ্যাঁ, হমলোক ইহাঁ মে হ্যাঁ ইধর মে গাড়ি উড়ি তো আতা নেই হ্যাঁ, হমলোক সেমি হোলসেলার কে তরা বেঠা হুয়া হ্যাঁ, অলরেডি জো হোলসেল মার্কেট অলরেডি চলা যা চুকা ওহাঁ মে, আব থা বহুত হ্যাঁ জেসে হোগা ওহাঁ মে হোয়েগা তো হোজায়েগা। হোলসেল মার্কেট জানে সে আপলোগা কোই প্রবলেম নেই হোগা? প্রবলেম নেই হোগা? কোই প্রবলেম নেই, কোই প্রবলেম নেই, বলে যে ওই সুবিধা হোনা পড়েগা ওহাঁ মে, সুবিধা হোনা পড়েগা ওহাঁ, ব্যাংক কা আদমি রহনে কা সব চিজ কা সুবিধা হোনা পড়েগা, তো ইহাঁ মে তো হোলসেল বচ্চাই নেই কুছ ভি, ইহাঁ তো মার্কেট হোলসেল বচ্চাই নেই হ্যাঁ, সব হোলসেল তো উধর মে অলরেডি হ্যাঁ, थोड़ा थोड़ा होके जा रहा है वहाँ पे। हाँ सब जा रहा है, आज से खुदे खुदे शिफ्ट हो रहा है चांद साड़ी में। धन्यवाद ज्ञापन कर होलसेल मार्केट जी जो कथा कैसे उत्तर गुवाहाटी तक गले भले सुविधा जो पाँच सुविधा लगे है
धन्यवाद ज्ञापन करिसे ए आसिले एकांख आजि होलसेल मार्केट बिजिकल व्यवसायी हे व्यवसायी सकले कइसे जे तेलोगो कोन धरण असुविधा नहय कारण पर्यायक्रमे एतियालके किसु अंक होलसेल मार्केट जी आसलते उत्तर गुवाहाटी आसिले उत्तर गुवाहाटीले गइसे।